Tedwiloga Jaroliha. Pumohia Jarot, Nihahori Hokure Potter Bra Dolmare, Coroner. Kinto Bapon Namor Elukjon or Gotal of Hukia Nihahori, Teljai Pongagor or Uron Hitor at a Behik Standoi. Jibon Honkinik Logotloi, Tintur Hagor Maribore Upostit Hoi, Pongagor Uron Hitot. Bapon Si. লাহে লাহে মটৰ গাড়ীৰ ভিৰ কমিবলৈ ধৰে আৰু সপত্নীক বাপনে সাজিবলৈ ধৰে তেওঁলোকৰ এনিখাৰ অস্থায়ী বাসস্থান ঠিক বাসস্থান নহয় এখন দুজনীয়া আঠুৱা আৰু কেঠাজাতীয় কেতবোৰ কাপোৰ উৰণখেতুৰ মাজৰ অংশত থকা গছগছনিৰে ভৰা খালী অংশৰ এঠাইতে তেওঁলোকে আয়োজন কৰে নৈখজাপনৰ কেতিয়াবা ৰাস্তাৰে যোৱা মানুহে কম্বল দি যায় কেতিয়াবা খোৱা বস্তু দি যায় হাঁতে সকলো আছিল বাপন সিং নামৰ এই লোকজনৰ মহানগৰীৰ গান্ধী বস্তিত আছিল তেওঁলোকৰ ঘৰ কিন্তু ঘৰ মাটি বিক্ৰী কৰি পাছত তেওঁলোকে মাটি কিনিলে কৈ হাজৰ টমটমাত তোমাৰ গান্ধী বস্তিত ঘৰ আছে হয় অথচ তুমি ভাঙাগৰ ফ্লাইঅভাৰৰ ওপৰত এনেকুৱাকে হৈ থকাৰ কাৰণ এনেকুৱা হৈ থকাৰ কাৰণটো হ'ল কি আমাৰ যিটো গান্ধী বস্তি মোৰ দেউতাৰ হিচাপত মাটি আছিলে এইটো মাটিটো আমি বিক্ৰী কৰিছোঁ দেউতাৰ ঢুকাৰ পিছত মা থকা অৱস্থাত তাৰপিছত আমি হাজত মাটি কিনিছোঁ পিছে দৈৱৰ পৰিহাস পত্নীৰ ষড়যন্ত্ৰত সৰ্বস্ব হেৰুৱাই মহানগৰীক পথৰ ভিক্ষাৰী হ'ল পাপ এতিয়া যিটো মোৰ আগত তিৰি আছে এইটো বৰ্তমান গুচি গৈছে বম্বেত কাম কৰিবৰ কাৰণে এতিয়া এইটো তালা মৰা আছে আৰু পিছত এতিয়া মই ৰাস্তা ঘাটত আছোঁ এদিন শুক্লেশ্বৰ মন্দিৰত ভিক্ষা কৰিবলৈ গৈ সাক্ষাৎ হৈছিল সম্প্ৰতি তেওঁৰ সৈতে বাস কৰা মহিলাগৰাকী তেওঁ কিছু নোহোৱা মহিলাগৰাকীৰ সৈতে জীৱনৰ শেষচোৱা এনেদৰে অঘৰী জীৱন কটাবলৈ স্থিৰ কৰিলে বাপন সিঙে ইয়াৰো কোনো নাই গিৰেক ঢুকাইছে হা গিৰেক ঢুকাৰ কাৰণে ছোৱালী এটা আছিল তাৰ ছোৱালীটো ঢুকালে ল'ৰা এটা আছে সৰু থাকোঁতে তাবাত দিছে সি গম নাপায় তাৰপিছত এনেকৈ কৰি মই ইয়াক পালোঁ সকলো হেৰুৱাই আপোনজনৰ ষড়যন্ত্ৰৰ বলি হৈও কাৰো বিৰুদ্ধে নাই বাপনৰ আক্ষেপ এটাই চিন্তা শেহতীয়াকৈ উৰণখেতুটো অঘৰী মানুহৰ ভিৰ বাঢ়ি যায় নিশা তেওঁলোকৰ ওচৰতে শুবলৈ আহে আন বহু লোক নীলয় ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট